এই যি শীতল পনীয়া আচলতে এই শীতল পনীয়ৰ নামত একাংশ কোম্পেনী আচলতে বৰ বিষ হৈ আছে জনতাক আৰু আজি ওদালগুৰি জিলাৰ কলাইগাঁৱত আমি এখন দোকানৰ পৰা এটা ঠাণ্ডা কিনাৰ কাৰণে আচলতে খাবৰ কাৰণে আমি কিনিছিলোঁ তাত আমি যি দেখা পালোঁ সেই দেখা পোৱাই আমি আচলতে অত্যন্ত হতচকিত হৈ পৰিছোঁ আজি এই পনীৰৰ নামত যে বৰ বিষ হৈ আছে আজি কণ কণ শিশুসকল বিভিন্ন ধৰণৰ বেমাৰ আজাৰত পৰি আচলতে মৃত্যুমুখত পৰিবলগীয়া হৈছে এইসকলক আচলতে নোখোৱাৰ কাৰণে আজি আমি কিনিব গৈয়ে আচলতে যেতিয়া খাব লৈছিলোঁ তেতিয়া ইয়াত এটা চামনি দেখা পোৱা যদি সম্ভৱ হয় আপুনি কেমেৰাত দেখুৱাব পাৰে এনেদৰে আচলতে কেনেদৰে আচলতে চাওক এটা ওপৰত ক'লা চামনি পৰি আছে আৰু বটলৰ ৰং আচলতে সলনি হৈ গৈছে কিন্তু ইয়াৰ এক্সপাইৰী ডেট এতিয়াও আছে অহা অক্টোবৰ মাহৰ চাৰি তাৰিখলৈকে দুহেজাৰ চৌব্বিছ চনৰ চাৰি তাৰিখলৈকে অক্টোবৰৰ ইয়াত ডেট আছে তথাপি কিন্তু এই পনীয়টো খোৱাৰ অনুপযুক্ত হৈছে গতিকে এই বিষয়ত যিটো মেনিয়া নামৰ যিটো ঠাণ্ডা এই ঠাণ্ডাটো হৈছে কোম্পেনী হৈছে টিহুত আমি ইয়াত পৰিচালক টিহুত আচলতে এই কোম্পানীটো আছে আৰু নৰ্থ ইষ্ট মেগা ফুড পাৰ্ক নামৰ এই কোম্পানীটোৱে আচলতে এই প্ৰস্তুত কৰিছে গতিকে এই মেগা ফুড নামৰ কোম্পানীটো অতি শীঘ্ৰে অসমত বন্ধ কৰিব লাগে আৰু ওদালগুৰি জিলাত আমি সদৌ বি টি আৰ গৰিয়ামৰীয়া দেশী ছাত্ৰ সন্থাই এই কোম্পানীটো বন্ধ কৰিব বিচাৰিছোঁ আৰু ইয়াৰ যি সকল আচলতে ইয়াৰ ফুড এণ্ড চিভিল ছাপ্লাইৰ ওপৰত যিখিনি ইয়াৰ বিষয়া আছে সেই বিষয়াসকলে অতি শীঘ্ৰে এই কোম্পানীটোৰ ওপৰত এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে বিশেষকৈ ওদালগুৰি জিলাত আৰু বি টি চি অঞ্চলত আৰু এই কোম্পানীটো অতি শীঘ্ৰে বন্ধ নকৰিলে এই কোম্পানীটো ও ওপৰত আমি আইনী ব্যৱস্থা ল'বৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম আৰু অতি শীঘ্ৰে এই কোম্পানীটোৰ ওপৰত এটা আইনী প্ৰক্ৰিয়াৰ জৰিয়তে এটা তদন্ত কৰি এই বিষয়টো অতি শীঘ্ৰে হস্তগত কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ অন্যথা কিন্তু এই পনীয় খাই বিভিন্ন সময়ত কিন্তু কণ কণ শিশুসকলে যিহেতু এই বিষয়বোৰ নাচায় আৰু সুন্দৰকৈ খাই দিয়ে গতিকে এই খাই আচলতে বিভিন্ন ধৰণৰ বেমাৰ আজাৰত পৰিবলগীয়া হৈছে গতিকে এই কোম্পানীটো অতি শীঘ্ৰে বন্ধ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ